পুখুৰী হাইস্কুলৰ পৰা দিছে কাৰণ আমাৰ স্কুলৰ এইটো পাৰ্মিশ্যনটো হোৱা নাই, মাটিখিনিৰে অকণমান গণ্ডগোল হৈ আছে কাৰণে আমি পদুম পুখুৰীৰ পৰাই পৰীক্ষাটো দিবলগীয়া হৈ আছে। নিশ্চয় এইদৰে আচলতে তেওঁলোকে সকলোৱে উৎফুল্লিত হৈ পৰিছে আৰু এটা ভাল খবৰে অঞ্চলটোলৈ এটা সুনাম কঢ়িয়াই আনিছে। অন্তত অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ এটা দ্বিতীয় বিদ্যালয়ৰ যি আধিপত্য, সেই আধিপত্য ৰক্ষা কৰি আজিৰ যি ফলাফল, সেই ফলাফলত সকলো আনন্দিত আৰু উৎফুল্লিত হৈ পৰিছে। দৈনিক মই ঘণ্টা হিচাপে পঢ়া নাছিলো, কিন্তু কিমান অধ্যয়ন কৰিছিলো তাৰ ওপৰত গুৰুত্ব দিছিলো, সময়ৰ ওপৰত গুৰুত্ব। মই এই চায়েন্স ষ্ট্ৰীমত অধ্যয়ন কৰি মেডিকেল লাইনত ৰাজ কেনে? বঢ়িয়া বঢ়িয়া। বঢ়িয়া বঢ়িয়া বঢ়িয়া। এইটা মোকাৰ মাৰি দিবি দে, পাছত দিবা। এই এইটোত মাৰি দিবি, এইটো এইটো মাৰি দিলি আৰু ভিডিঅ'টো চাই লৈ থাকো। এই ওপৰৰ প্ৰভাৱ আহিছে। Thank you.